জঘন্য নির্মম অমানবীয় লোহার রদের প্রহার এজন ব্যক্তি সহ্যাশয়ী অবস্থাত ভুক্তভোগী সংবাদ মাধ্যমৰ ওচৰত বিবৰিলে সকলো আমাৰ ঘৰলৈ দাদা এজনক ভাত খাবলৈ মাতিছিলোঁ আঠমান বজাত তেতিয়া দাদা এজন ভাত খাই কৰি ধুনীয়াকৈ মানুহজনৰ সৈতে আগবঢ়াবলৈ মানুহজনো আগবঢ়াবলৈ গৈছে ময়ো মানুহজনক পকে পকে আগবঢ়াবলৈ গৈছোঁ ৰাস্তাতে সিহঁতৰ ঘৰৰ পৰা তিনিজন মানুহ আহি প্ৰথমতে দাদাজনক মাৰিবলৈ ধৰিছিলে আমাৰ মানুহজনে কেলৈ মাৰিছে বুলি এভাবলৈ যাওঁতে পিছফালৰ পৰা হেমচন্দ্ৰ মুদৈ তেখেতৰ ওৰফে বিজয় নহয় দেহ তেখেতে মূৰত ভাত লগা খন্তি এখনে মানুহজনৰ মূৰত বেক ছাইডৰ পৰা আঘাত কৰে মানুহজন সেইখিনিতে লগালগ লুটি খাই সৰি পৰে যোৱা 17 জানুৱাৰীত লখিমপুৰ জিলাৰ নাৰায়ণপুৰৰ আঠাবাৰীৰ বীৰেণ মুদৈ নামৰ লোকজনৰ ঘৰত নিশাৰ আলহী হৈ আহিছিল এজন লোক নিশাৰ আহাৰ গ্ৰহণৰ পাছতেই আলহী আগবঢ়াবলৈ যোৱা বীৰেণ মুদৈক আন্ধাৰৰ সুযোগ লৈ প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে প্ৰভাত মুদৈ হেমচন্দ্ৰ মুদৈ ৰিপুণ মুদৈৰ নামৰ 3জন লোকে পিছফালৰ পৰা লোহাৰ ৰদৰে আক্ৰমণ কৰে আক্ৰমণ কৰাৰ পাছতেই হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি হোৱাত ওলাই আহে ওচৰ চুবুৰীয়া তাৰ পাছতেই কথমপি ৰক্ষা পৰে বীৰেণ মুদৈ ততাতৈয়াকৈ তেওঁক লৈ যোৱা হয় চিকিৎসালয়লৈ আপোনালোকৰ পৰা এটা সহায় বিচাৰিছোঁ আপোনালোকৰ প্ৰচাৰ মাধ্যমেদি মোক যি 3জনে দলবদ্ধভাৱে আক্ৰমণ কৰি হেমচন্দ্ৰ মুদৈয়ে ৰদে মূৰত মাৰি মোৰ মৃত্যু চেষ্টা চলাইছিল তেওঁলোকক আৰক্ষীয়ে উচিত তদন্ত কৰি উপযুক্ত শাস্তি দিয়ে যেন যাতে মোৰ লেখীয়া বেলেগ পৰিয়ালৰ এনেকুৱা দুৰ্দশা নহয় যদি তেওঁলোকে শাস্তি নাপায় কোনোবা সুৰুঙাই দি সাৰি যায় তেতিয়াহ'লে মোৰ লেখীয়াকে অন্য পৰিয়ালেও এই দুৰ্দশাত ভুগিব পাৰিব সেইহেতু ঢলপুৰ আৰক্ষী চকী বিষয়া লগতে আমাৰ বিহপুৰীয়া আৰক্ষী অধীক্ষকলৈ মোৰ অনুৰোধ আপোনালোকে মোক কেছটো পাইছে গতিকে কেছটো সময়মতে উপযুক্ত চাৰ্জশ্বীট দি ন্যায়ালয়ত যাতে মই শুদ্ধ বিচাৰ পাওঁ তাৰ প্ৰতি আপোনালোকলৈ অনুৰোধ থাকিল ইফালে ঘটনা সন্দৰ্ভত এজাহাৰ দাখিল কৰাৰ পাছতো দোষীক কৰায়ত্ব নকৰাৰ গুৰুতৰ অভিযোগ বীৰেণ মুদৈৰ লগতে তেওঁৰ পত্নীৰ নাৰায়ণপুৰৰ পৰা চন্দন শইকীয়া ঈশান নিউজ